বেলতলা মহাবিদ্যালয়ত নতুনকৈ সংযোজন হল সিনে ক্লাব শিক্ষামূলক ছবি প্ৰদৰ্শনৰ লগতে আলোচনা চক্ৰ কৰ্মশালাৰ অনুষ্ঠান অনুষ্ঠিত হ'ব সিনে ক্লাবত প্ৰতি মাহৰ দ্বিতীয় আৰু চতুৰ্থ শনিবাৰে প্ৰদৰ্শিত হ'ব শিক্ষামূলক ছবি সিনে ক্লাব মুকলি অনুষ্ঠানত সঞ্জীৱ নারায়ণ প্ৰযোজনা কৰা কাৰ্টুন ছবি সৰ্বগুণাকৰ শ্ৰীমন্ত শংকৰে প্ৰদৰ্শন কৰা হয় সিনে ক্লাব মুকলি অনুষ্ঠানত উপস্থিত থাকে শিক্ষা বিভাগৰ উচ্চ শিক্ষাৰ সঞ্চালক পমি বৰা ছবি নিৰ্মাতা তথা পৰিচালক মঞ্জু বৰা MM Television or Adhikha Akshata Narayan. Beltola Mahabidyaloy khon Guwahati obosthito ekhon akhari Mahabidyaloy. Ami eta yate ajin notun onusthan gohi tulisu. Hetu hol cine club bole. Yate ami lorasali cinema dekhuam bole okol uddeshyo nohoy. Yar cinema logot jorito bibhinno dhoronor producer, director, ইত্যাদি বেলেগ বেলেগ মানুহ যিসকল জড়িত হলে তেওঁলোকৰ লগত আমি পৰিচয় কৰাই দিব বিচাৰিছোঁ আৰু এক যিবিলাক চিনেমা পুৰস্কাৰ পাইছে সেই সকলো আমি ইয়াত মানে সেই চিনেমাবিলাকো দেখুৱাম বুলি ভাবিছোঁ কাৰণ আজিকালি অকল আমাৰ নিজৰ ফৰ্মেল এডুকেশ্যনৰ কাৰণে যিখিনি হয় সেইটোৱে সাফিচিয়েণ্ট নহয় গতিকে আমি ভাবিছোঁ যিসকল ছাত্ৰ ছাত্ৰী এই ইণ্ডাষ্ট্ৰিটোৰ প্ৰতি আগ্ৰহী ধুনীয়া এটা পদক্ষেপ লৈছে আৰু মই ভাবোঁ ৰিজনেল চিনেমা যি ধৰণে এতিয়া গ্ৰ' কৰি আছে এনেকুৱা ধৰণৰ এটা চিনে ক্লাবে ষ্টুডেণ্টছখিনিক এনকাৰেজ কৰিব চিনেমা চাবলৈ আৰু চিনেমা এজ এ কেৰিয়াৰ ল'বলৈ তেওঁলোকে খুব